নমস্কাৰ দৰ্শক সকল, মধুস্মিতাস কিচেনৰ অন্য এটা সুন্দৰ ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাইছিলোঁ মাছৰ কণীৰ এটা খুব সুন্দৰ ৰেচিপি। চাওকচোন দেখিবলৈ সুন্দৰ হৈছেনে বাৰু, মইনো কেনেদৰে বনালোঁ চাওঁচোন আহক। মই মাছৰ কণীখিনি এনেদৰে কেৰাহী এখনতে বইল কৰি লৈছোঁ। অকণমান নিমখো দি দিছিলোঁ ইয়াত, আৰু এতিয়া ওপৰলৈ উঠি অহা ফেনখিনি মই এনেদৰে কাঢ়ি লৈছোঁ। ইয়াতে অকণমান নেমু চেপি দিম। বইল কৰা হৈ গ'ল। এতিয়া মই কণীখিনি বনাবৰ বাবে লৈছোঁ এটা ডাঙৰ চাইজৰ আলু, দুটা পিঁয়াজ, নহৰু, আদা, বিলাহী তিনিটা লৈছোঁ আৰু অকণমান কেঁচা ধনিয়াও লৈ লৈছোঁ। এয়া মই আলুটো এনেকৈ দীঘল দীঘলকৈ কাটি লৈছোঁ। আপোনালোকে যদি সৰহকৈ বনায় তেতিয়াহ'লে অলপ সৰহকৈ লৈ ল'ব, সেইটো সকলোৱে জানে আৰু। এতিয়া মই বিলাহী পিঁয়াজখিনি মিক্সিত অকণমান পেষ্ট বনাই ল'ম, তেতিয়া গ্ৰেভিটো ভাল হ'ব। এয়া মই এইখিনি পেষ্ট বনাই ল'ম। ইয়াতে অকণমান ধনিয়াৰ ঠাৰিও দি দিছোঁ, তেতিয়া গোন্ধটো খুব ভাল লাগে। যদি আপোনালোকৰ ওচৰত ধনিয়া নাথাকে মান ধনিয়াও দিব পাৰে, বা ধনিয়া যদি নাথাকে নিদিলেও হয়। এয়া এইখিনি মই কণীখিনি এনেকৈ কাটি লৈছোঁ। এতিয়া কেৰাহীখনত তেল গৰম হ'বলৈ দিলোঁ। ইয়াতে অকণমান হালধি দি মই আলু কেইটুকুৰাও ফ্ৰাই কৰি লৈছোঁ। মাছৰ কণী সকলোৱে বনাব জানে আৰু সকলোৰে বনোৱাৰ পদ্ধতিও বেলেগ বেলেগ। ময়ো বিভিন্ন ধৰণে বনাওঁ, আজি এইদৰে বনাইছোঁ, আপোনালোকৰ লগতো ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁ। এনেদৰে এবাৰ বনাই খাই চাব। এইখিনিলৈকে যদি ভিডিঅ'টো চাই ভাল লাগিছে এটা লাইক কৰিব, কমেণ্ট কৰি জনাব আপোনালোকৰ মতামত। এয়া মই অকণমান হালধি আকৌ দি এনেদৰে মাছৰ কণীখিনি ভাজি দেখাইছোঁ, কিন্তু মই আটাইখিনি ভজা নাই যিহেতু বইল কৰি লৈছোঁৱেই। এতিয়া মই পিচি থোৱা পেষ্টখিনি ইয়াতে দি দিছোঁ। কেঁচা গোন্ধটো যোৱালৈকে খুব ভালদৰে ভাজি লওঁ। ইয়াতে দিছোঁ জোখমতে হালধি, সৰু চামুচে এচামুচ দিছোঁ ধনিয়াৰ গুড়ি, আৰু সৰু চামুচে এচামুচ দিছোঁ জিৰাৰ গুড়ি, অকণমান লাল মিৰ্চ পাউডাৰ দি দিছোঁ, তেতিয়া ৰংটো বেছি সুন্দৰ হ'ব। নিদিলেও কোনো কথা নাই, বিলাহী দিলেও ৰংটো খুব ভালেই হয়। আমাৰ চেনেলত যদি প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাবলৈ নাপাহৰিব। এয়া চাওকচোন, জোখমতে নিমখ দি দিলোঁ, এতিয়া খুব ভালদৰে ভাজি ল'লোঁ। ভজা হৈ গৈছে আৰু। ইয়াতে মই আকৌ ভাজি লোৱা আলুখিনিও দি দিছোঁ। এতিয়া জোখমতে উতলা পানী দি দিম। একেবাৰে বেছি পনীয়া কৰিও নেপেলাওঁ, বৰ বেছি ডাঠ কৰিও নাৰাখোঁ। এয়া এটা উতল আহিবলৈ দিছোঁ আৰু ইয়াতে এতিয়া কণীখিনি দি দিম। বেছি সময়ৰ প্ৰয়োজন নহয়, তেনেই সহজ ৰেচিপি, মই বনাইছিলোঁ যিহেতু সেয়েহে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। এয়া আঞ্জা আমাৰ ৰেডি। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।